উত্থান ওলাইছে ৰেৱতী ফুকনৰ শিলংত আছে ৰেৱতী ফুকন শিলংত কোনে দেখিছে ফুকনক প্ৰাতঃভ্ৰমণলৈ গৈ দীৰ্ঘদিনে নিখোজ হৈ আছে পিচিজিৰ সদস্য ৰেৱতী ফুকন হাহাকাৰ অসম আৰক্ষীৰ আলফাৰ ভিতৰচৰাত থকা কন্দলো ওলাই পৰিছিল ৰেৱতী ফুকন সন্ধানহীন হোৱাৰ লগে লগেই আৰক্ষীয়ে ৰেৱতী ফুকনৰ সংক্ষুদ্ৰ বিচাৰি নোপোৱাৰ সময়ত প্ৰাগ নিউজলৈ ফোন কৰে বৰুৱাৰ শ্বিলঙত আছে ৰেৱতী ফুকন এই বিস্ফোৰণ আলফা ছজিনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ ৰেৱতী ফুকন শ্বিলঙত থকা বুলি খবৰ আহিছিল মহানগৰ আৰক্ষীলৈও শ্বিলঙত থকা চি আৰ পি এফ বিষয়া এজনে দিছিল এই তথ্য পিছে মহানগৰ আৰক্ষীৰ অনুসন্ধান মতে শ্বিলঙতো নাই ৰেৱতী ফুকন আমাৰ ইয়ালৈ এনেকুৱা এটা খবৰ আহিছিলে যে মেঘালয়ত কৰ্তব্যৰত কোনোবা এজন মানুহে এই বিষয়ে কিছু গম পায় বুলি কিন্তু আমি যেতিয়া ভেৰিফাই কৰিলোঁ তেতিয়া গম পোৱা গ'ল যে এইটো সম্পূৰ্ণ অনুমানৰ ভিত্তিত কোৱা কথা এটা তাত কোনো ধৰণৰ হেৰি নাই ছাবষ্টেঞ্চ তেনেকুৱা নাই বা তেনেকুৱা কোনো তথ্যগতভাৱে কোনো আমাৰ হেৰি নাই পিছে ৰেৱতী ফুকন ক'ত আছে আমাৰ হাতত আহি পৰা তথ্য অনুসৰি অসম আৰক্ষীয়ে কিছু তথ্য লাভ কৰিছে ৰেৱতী ফুকনৰ তেন্তে কিয় আৰক্ষীৰ গোপনীয়তা ভিডিঅ' জাৰ্নেলিষ্ট আছিকৰ সহযোগত ববিতা গগৈ প্ৰাগ নিউজ গুৱাহাটী